guys. Ati ami deo kartu kumusta na din sa mga nagresu. Aro thank you sa kung kaya ami ja GMC college pa mami ko tu. GMC college pa lahala mami ko yasu siya. Ami. Ikon GMC college sila. Ikon GMC college. Ati ami GMC college pa lahay kaya mami ko yasu. Aro tu akpan upod sa GMC college. So, I'm going to go to the side. I'm going to go to the side. I'm going to go to the side. Power gear to open a Bisram Alloy. Now, guys, I'm going to go to the GoPro. I'm going to record a simple mobile phone. কম নাজানো কিন্তু এটা এনে চেষ্টা কৰিলো এহে বহুত দিন কৈছিল যে এটা কিবা এটা ভাগ বনোৱা তো আজি তাকে এটা চেষ্টা কৰিছো আজি দেওবাৰ কি কৰিম দিনটো প্ল্যান কৰিলো বহুত গৰম তাৰ পিছত আমি প্ল্যান কৰিলো যে আমি আজি উমানন্দ যাম তাৰ পিছত তেনেকে উলালো বাইক লৈ আৰু ট্ৰেফিক আজি কম আছিল বাইক লৈ গলো আমি ভাঙাগড় পল্টন বজাৰ পৰা সিধা ফেন্সি বজাৰ তাৰপিছত ফেৰী ঘাটত গৈ গম পালোঁ যে আজি 4:30-5 ফেৰী নচলে উমানন্দলৈ তাৰপাছত আমি কি কৰিমকে তাৰ পৰা উভতি আহিলোঁ উভতি আহি বাটতে দেখিলোঁ ৰোপৱে মই কেতিয়াও ৰোপৱে উঠা নাছিলোঁ আৰু থাৰ্ড চান্স এটা পালোঁ দেখিলৈ প্লেন কৰিলোঁ বোলো বোলা আজি ৰোপত উঠি চাওঁ তাৰপিছত গ'লোঁ তেনেকৈ ৰোপত উঠিলোঁ
ভাস্কৰৰ পৰা গোটেই গুৱাহাটী চহৰখন দেখিলোঁ। ব্ৰহ্মপুত্ৰৰ বুকুৱেদি পাৰ হৈ গৈ উবানন্দৰ ওপৰেদি পাৰ হৈ গৈ উত্তৰ গুৱাহাটীত আমাৰ ৰোপৱে যিটো কেবিন কাৰ আছিল সেইখন লেণ্ডিং হ'ল। তাত বেছি সময় আমি নাপালোঁ, লগে লগে আমাক ক'লে যে টিকেট কৰি যাব লাগিব কাৰণ এইখন শেষ কেবিন কাৰ, ইয়াৰ পাছত আৰু আজিৰ দিনটোৰ কাৰণে নচলে। তো তাত গৈ পাওঁতেও দেৰি হৈছিল, তথাপিতো আমি ডিচাইড কৰিলোঁ যে আজি আহিছোঁ যেতিয়া বেছি সময় উত্তৰ গুৱাহাটীত নাপালেও আমি ৰোপৱেত কিছু সময় গৈ সেই অভিজ্ঞতাটো আমি ল'বলৈ যত্ন কৰোঁ বুলি গ'ল আৰু খুব ভাল লাগিল। সিটো পাৰৰ এটা নান্দনিক পৰিৱেশ, নিৰ্মল বতাহ আমি ৰৈ আছো সিটো পাৰ যাবলৈ, সিটো পাৰে সৌ গুৱাহাটী চহৰ। আমাৰ ৰোপৱে যাত্ৰা এতিয়া এইখিনি কিনিছে, এতিয়া আমি আকৌ ৰোপৱে উঠিবলৈ গৈ আছোঁ আৰু পাই আছে গুৱাহাটী চহৰ। हेलो, अरे जाइंट व्हील वाली पहला।